ছাৰ মই মিজানুৰ ইছলাম খাৰুপেটিয়াৰ পৰা গৈছোঁ ডিষ্ট্ৰিক্ট দৰং আছাম মই আজি আপোনালোকক এনে এটা ছফ্টৱেৰৰ লগত পৰিচয় কৰাই দিব ওলাইছোঁ যিটো আপোনাৰ পৰিয়াল আপোনাৰ ল'ৰা ছোৱালী আৰু আপোনাৰ কাৰণে বহুত উপযোগী হ'ব বুলি মই ভাবি ভাবিছোঁ সেইকাৰণে আপোনালোক আপোনালোকৰ সন্মুখত এইটো ছফ্টৱেৰ লৈ আহিছোঁ তো আপোনালোকে প্ৰথমতে আপোনাৰ মোবাইলত পে প্লেষ্ট'ৰত যাব কৈ কিনে লিখিব অসমীয়া ডিক্সনাৰী বুলি চাৰ্চ কৰিব চাৰ্চ বক্সত অঁ তাৰপিছত এই চাওক এইটো ছফ্টৱেৰ অঁ এইটো ছফ্টৱেৰ ডাউনলোড কৰি ল'ব আপোনালোকে মোৰো অলৰেডি ডাউনলোড কৰা আছে তো মই আপোনালোকক অপেন কৰি দেখাই দি আছোঁ অ'পেন কৰাৰ আগতে মই কেইটামান কথা কৈ আছোঁ আপোনালোকক মন্ত্ৰী শুনিব এইটো ছফ্টৱেৰেদি আপুনি দুটা কাম কৰিব পাৰিব প্ৰথমত এছামিছ কিবা এটা লিখি আপুনি সেইটো ইংলিছত পাব পাৰিব তাৰপিছত ছেকেণ্ডটো হ'ল আপুনি কিবা এটা বস্তু ইংলিছত লিখিলে তাৰ অৰ্থটো এছামিছত পাব তো মই প্ৰথমত দুই নম্বৰটো দেখাই দি আছোঁ কিবা এটা ইংলিছত লিখি তাৰ এছামিছ অৰ্থটো দেখাই দি আছোঁ চাই থাকক আপোনালোকে তাৰপিছত ইয়াত টাচ কৰি লিখক কিবা এটা লিখক লিখি চাৰ্চ কৰক ইয়াত অলপ সময় ল'ব আহোঁতে বন্ধুসকল যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰাত লাইক কৰিব প্লিজ লগতে ছাবস্ক্ৰাইবাৰ আৰু কমেণ্টো কৰিব অলপ সময় লৈ আছে ত' বন্ধুসকল চাওক আহিছে সিয়াখৰৰ গোটেইখিনি বস্তু আহিছে আপোনালোকে এনেকৈ চাৰ্চ কৰিব তাৰপিছত আপোনালোকক মই দেখাই আছোঁ কিবা এটা ৱৰ্ড যদি মানে এনে অফলাইনত নাহে তেনেহ'লে আপোনালোকে অনলাইনতো ছাৰ্চ কৰি আনিব পাৰিব আনি কিনে আপুনি নিজেও ব্যৱহাৰ কৰিব পাৰিব বা আপোনাৰ ল'ৰা ছোৱালীকো কিবা এটা জানিবলগীয়া থাকিলে জনাই দিব পাৰিব তো এতিয়া ওপৰত যাওক অসমীয়াত কিবা এটা লিখি ইংলিছত ট্ৰেন্সলেট কৰি লওক এছামিছ এইটোত ক্লিক কৰক তাৰপিছত লিখক লিখক তেওঁ বুলি লিখক লিখিছে চাৰ্চ কৰক চাৰ্চ কৰিলোঁ অফলাইনত ছাৰ্চ কৰিলোঁ যদি মানে অফলাইনত নাহে তেতিয়াহে অনলাইনত ছাৰ্চ কৰিব পাৰোঁ কৰিব পাৰিব বা কৰিলেই হ'ব বন্ধুসকল চাওক মই যিটো লিখিছোঁ আহিছে আসছে তো এইটা আপনা লোকে এনে এনে কাম কৰি উপকৃত হব তো বন্ধুসকল যদি মোৰ ভিডিঅটো ভাল লাগে প্লিজ প্লিজ লাইক কমেন্ট আর কৰিব ধন্যবাদ হকল।